সকলোৱে বিয়া খাইছাত নাই? এনে বিয়া ঘৰত গৈ বিয়া খাইছাত নাই? ভেরি গুড। বিয়া যেতিয়া খাবলৈ দিয়া হয় মাছ মাংস, অর্থাৎ প্রোটিন, কার্বোহাইড্রেট, ভিটামিন, যেখিনি মিনারেল সব থাকে। তারপর বতাত সপ আর গুড়ামুড়ি থাকে, দেখিছা নহয়? পেকেট খেলা দেখো মাত্র, দেখিছা নাই? ইয়েস। এটা মাছ মাংস খোৱাৰ পিছত, প্রোটিন কার্বোহাইড্রেট লওয়ার পিছত সবখিনি খালেও নাখালেও কোনো ফরক নেই পড়তা। এটা মোৰ ভাষণও তেনেকুৱা হৈছে। প্রত্যাহ্বান ব্যক্তি সকলে ধুনীয়া ধুনীয়া কথা কলে, মই সপৰ নিচিনা খালেও খাব নাখালেও নাই। প্রথমতে ধন্যবাদ জ্ঞাপন কৰিছো ডুমডুমা মহাবিদ্যালয়ৰ ছাত্ৰৰ কথা সোধালে, বোলে কিয় ছাত্ৰ এটা আছে। সাধারণত মই মহাবিদ্যালয়বিলাকত যেতিয়া যাওঁ, আজিকালি বিচাৰে অৱশ্যে শিক্ষককে বেছি ছাত্র ছাত্রী হোক আৰু ইউনিয়নৰ ফলৰ পৰা আহে বোলে দীপক দাক মাতিব লাগে। এতিয়া দীপক দাক ডক্টৰেট ডিগ্ৰীও নাই, বিশেষ একো নাই, গতিকে আহিনো কি কব কেতিয়াবা সন্দেহো হয়। গতিকে মই আগতে কৈ লওঁ, মই যদি যোৱাৰ পিছত তোমালোকে গালি খোৱা ইউনিয়নে যে কিয় মাতিলা তেখেতক, তেতিয়া দায়িত্বটো তোমালোকৰ, নিজৰ দায়িত্ব নিজে পাতি ল'বা দেই। গতিকে ধন্যবাদ ছাত্র একতা সভা। মই ভাষণ শুনি খুব বেয়া পাওঁ, নিজে যেতিয়া পঢ়ি আছিলো মই সদায় শেষৰ ফালে বহো আৰু মানুহ বহু বনো, কেইজন আছে বোলে সাতজন আছে, পাঁচজনে কলে দুজনে কেতিয়াকৈ শেষ কৰিব। আৰু যদি তাৰে মাজতে যাবলৈ সুবিধা পাওঁ পলাই পত্ৰম দিওঁ, ভাষণ মই নিদিওঁ আৰু মই সেইবাবে শুনি যিহেতু বেয়া পাওঁ মই ভাষণ দিও বেয়া পাওঁ। মই যেতিয়া কলেজসমূহত যাওঁ মই ইমান যোগ্য নহয়, মই কৈছো যে প্ৰজ্ঞাবান ব্যক্তিসকল ইমান সুন্দৰ সুন্দৰ ডিগ্ৰী লৈ আপোনালোকৰ সন্মুখত আছে, তেওঁলোকৰ সফলতাৰ কাহিনী আছে। মই জীৱনৰ অভিজ্ঞতাবোৰ আপোনালোকৰ সৈতে কওঁ আৰু মই মোৰ সফলতাৰ দৃষ্টিভংগীবোৰ মই নিজস্ব চকুৰে চাব বিচাৰোঁ। সফলতাৰ সংজ্ঞা কি? মই এতিয়া আপোনালোকক কৈছো যে আপোনালোকৰ সন্মুখত এজন সফল ব্যক্তিয়ে কথা কৈ আছে, বহুতে আচৰিত পাব। তেওঁতো ৰাষ্ট্ৰপতি নহয়, মুখ্যমন্ত্ৰী নহয়, ভিচি নহয়, প্ৰফেচাৰ নহয়, হয় কি এজন সাংবাদিক, এজন অধিবক্তা, হাজাৰ হাজাৰ সফল কিয়? বাট আই ডিক্লেয়াৰ মাইছেল্ফ অলৱেজ টু বি এ ছাকচেছফুল হিউমান বিইং ওয়াই। গতিকে ময়ো আশা কৰিম তোমালোকে আটাইয়ে জীৱনত সফল হোৱা। সফলতাৰ অৰ্থ ডাক্তৰ, ইঞ্জিনিয়াৰ বা অকল প্ৰফেচাৰ নহয়। সফলতাৰ সংজ্ঞা মোৰ দৃষ্টিত কি মই বুজাব বিচাৰিছো, আমাৰ বুকুত সকলোৰে সপোন আছে নাই? সপোন দেখা নে দেখা? ৰাতি দেখাটো নহয়, দিনত দেখা নে দেখা? সপোন দেখো, আমাৰ বুকুত সৰু সৰু সপোন আছে আৰু সেই সপোনবোৰ যেতিয়া তোমালোকে হাতেৰে চুই চাবা, সেই সপোনবোৰ যেতিয়া তোমালোকৰ বাস্তৱায়িত হ'ব, সেই সপোনৰ পৃথিৱীখনত যেতিয়া এখোজ দিবা, তেতিয়া তুমি নিজকে গম পাবা মোৰ সপোনৰ পৃথিৱীখনত মই আছো আৰু মই এজন সফল ব্যক্তি। মোৰ কি সপোন আছিল? মোৰ ডাঙৰ সপোন নাছিল, মোৰ সৰু সৰু সপোন আছিল। আৰু সপোনবোৰত মই জীয়াই থাকো যেতিয়া এনেকুৱা এখন প্ৰজ্ঞাবান ব্যক্তিৰ মাজত এখন চকী মোৰে সংৰক্ষিত থাকে, তেতিয়া মোৰ সেই সপোন যে সৰুতে দেখিছিলো 7-8 বছৰীয়া দীপক শৰ্মাই, সেই সপোনবোৰ হাতেৰে চুই চোৱাৰ লগে লগে, মই চিৰিৰে উঠি অহাৰ লগে লগে মোৰ জীৱনটো সপোন সপোন লাগে আৰু মোৰ লাগে মই সফল ব্যক্তি। মিটিং চোৱাৰ খুব হেঁপাহ আছিল মোৰ আগতে, মিটিং চোৱাৰ। আমাৰ ওচৰত যেতিয়া মিটিং হয় 5টা বজাত, মই 3 বজাতে গৈ বহি থাকো চকীত, ফাৰ্ষ্ট বেঞ্চত, ফাৰ্ষ্ট চকীত। লগে লগে যেতিয়া বিশিষ্ট ব্যক্তিসকল আহে, কাৰণ আমি তেতিয়া হাফপেণ্ট পিন্ধা, ভৰিত চেণ্ডেল নথকা আৰু ষ্টিকাৰ থকা এটা চাৰ্ট, ষ্টিকাৰ থব পৰা কিহৰ ষ্টিকাৰ, মানে স্কুলত যাওঁ যিটো ঢকা চাৰ্টটো ব্যৱহাৰ কৰোঁ, তাতে আম জামু চব ভৰাওঁ, ইয়াতে এটা দাগ লাগি যায় মোৰ চাৰ্টটোত। গতিকে সেই চাৰ্টটো মই, যিহেতু ঢকা চাৰ্ট আৰু সেইটোৱে ভাল চাৰ্ট, মেলে মিটিঙে সেইটোকে পিন্ধি যাওঁ। মোৰ ফেশ্বন ডিজাইনাৰ মোৰ আই, মোৰ আয়ে যদি কয় তোক ভাল লাগিছে এইটো কাপোৰত, মই ওলাই গুচি আহোঁ। আজিকালি কলেজত অহাৰ আগতে হয়তো চোৱা হয় যে কেনেকুৱা লাগিছে, কোনটো ফেশ্বনত ভাল লাগিব, মোৰ ফেশ্বন ডিজাইনাৰ আজিও মোৰ আই। ৰায়ে যদি কয় এইটো চাৰ্টে তোক ভাল লগা নাই, মই নিপিন্ধো সেইটো। গতিকে মই সেই যে বহি থাকো 5 বজাৰ লগে লগে যেতিয়া মুখ্য অতিথি আহে, মোক কয় ঐ পোৱালি কোন বহিছ তলত, কৈ ডিমোশ্যন হৈছিল ত্ৰিপালত, ত্ৰিপাল জানা নহয়, ত্ৰিপালত আকৌ আমাৰ বেটছৰ শকত শকত, আমাৰ বেটছৰ যেতিয়া শকত শকত ল'ৰা ছোৱালীখিনি আহে, সিহঁতে একো নকয়, খালি চকুৰে চাই, মোৰ চিধা ডিমোশ্যন হৈ যায় বনত, অৰ্থাৎ থাৰ্ড ক্লাছ।
গৈ যাওঁ বন থাক গছমীয়া ল'ৰা এজন মিটিং চাই থাকো, কিন্তু বুকুত সৰু সৰু সপোন জাগে, মই যদি সেইখন চকীত বহিব পাৰিলো হয়, মোৰো এনেকুৱা এটা দিন আহিব নেকি যেতিয়া মোক মঞ্চত মাতিব, সম্বৰ্ধনা জনাব আৰু মুখ্য অতিথিৰ চকীখন দিব, নিৰ্দিষ্ট বক্তাৰ চকীখন দিব। আৰু সেইবাবে এতিয়াই যেতিয়া মই সেই চকীখন পাওঁ, সেই সৰু দীপক শৰ্মালে মনত পৰে, সেই যে সপোনৰ পৃথিৱীত জীয়াই থাকোঁ, তেতিয়াই মই নিজকে ঘোষণা কৰোঁ, মই এজন সফল ব্যক্তি আৰু তোমালোকেও সফল হোৱা। সফল হোৱা তোমালোকেও, জীৱনৰ সৰু সৰু যিবোৰ সপোন আছে প্ৰতিটো সপোন হাতেৰে চোৱা, আৰু তেতিয়া দেখিবা জীৱনৰ মজাই বেলেগ। এতিয়া মই অকণমান বেয়া পাইছো ডুমডুমা কলেজক, মই আকৌ তেল কৰা মানুহ নহয়, য'ত আহি একদম ভাল ভাল কৈছে, কিয় বেয়া পাইছো মই কৈছো, তোমালোকে ৰিয়েক্টিভ হবা অকণমান বেছিকৈ। ৰিয়েক্টিভ মানে কি, যেতিয়া একেবাৰে ভাল দেখিবা, ভাল বুলি এপ্ৰিচিয়েট কৰিবা, আজিৰ সমাজত এই মানুহৰ অভাৱ, ভাল চুক ভাল বুলি এপ্ৰিচিয়েট কৰিব নোৱাৰে। মই কথাষাৰ কিয় কলো, ডিম্পিয়ে ইমান ধুনীয়া সুৰেৰে গান গাইছে, অৱশ্যে ছাৰৰটো ডেফিনেটলি ভাল হৈছে, সেইটো মোৰ যোগ্যতা নাই, গতিকে ছাৰৰ কথা মই নকওঁ। ডিম্পিয়ে ইমান সুন্দৰ, ইমান শুৱলা গান গাইছে, তোমালোকৰ হাত চাপৰিৰ অৱস্থাই নাই, জোৰে এটা হাত চাপৰি দিয়াচোন ডিম্পিৰ বাবে, কপি উঠকে অভিচৰিয়া, yes! 18, 20, 21 বছৰীয়া, 19 বছৰীয়া ল'ৰা ছোৱালীৰ সাপনি মানিছা যেন আইচিউত শুই আছা তোমালোকে মই তেনে মানুহ বেয়া পাওঁ জীৱনটো হৈ আছা জীয়াই থকাৰ নিজৰ অস্তিত্ব জাহিৰ কৰিবা ভালটো ভাল বুলি কবা বেয়াটো বেয়া বুলি কবা তেতিয়াহে নিজকে ডেকা ল'ৰা ছোৱালী বুলি কবা, নহলে নহলে কি, এই জনপদাৰ্থ আৰু তোমালোকৰ মাজত পাৰ্থক্য নাই। গতিকে আজিৰ পৰা সফল হবা, লগতে জীয়াই থাকিবা, কি কৰি থাকিবা, যিসকল বহি আছে আমাৰ নিচিনা, কোনোবা লোৱাৰ মিডিল ক্লাছৰ, কোনোবা আপাৰ মিডিল ক্লাছৰ, কোনোবা নৰ্মেল মিডিল ক্লাছৰ, আমি ভয় খাওঁ যেতিয়া আমি এটা প্ৰতিযোগিতামূলক পৰীক্ষাত যাওঁ, যেতিয়া সপোন দেখাৰ সাহস কৰোঁ, মই যে কোনো সপোন দেখিলো, ভয় খাওঁ আমি পাৰিম নে, মোৰ দেউতাই খেতিৰ কাম কৰে, মোৰ সপোনবোৰ বাস্তৱায়িত হ'বনে, মই অসমীয়া মাধ্যমত পঢ়া, মোৰ সপোনবোৰ বাস্তৱায়িত হ'বনে, মই ফেশ্বনেবল কাপোৰ নাই, মোৰ গাত মই লগাবলৈ দামী ডিঅ'ড্ৰেণ্ট নাই, মোৰ সপোনবোৰ সফল হ'বনে। কেতিয়াবা কেতিয়াবা কি হয়, যেতিয়া একেটা শাৰীত থিয় দিওঁ, নজন যেতিয়া ছাত্ৰ ছাত্ৰী থাকিব আভিজাত্য ঘৰৰ, আমি ক'ৰবাত আমাৰ বুকুখন কঁপি যায়, থিয় হ'বলৈ ভৰিখন কঁপে, সেই নটাৰ সৈতে মই প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিম নে নাই, তেতিয়াই এটা কথা মনত ৰাখিবা, কথাষাৰ পুৰণি কিন্তু আকৌ কৈছো, ভাষণ নহয় ৰূপে কি কৰে, গুণেহে সংসাৰ কৰে। তোমাৰ যদি গুণ আছে, তোমাৰ যদি বাগ্মিতা আছে, তোমাৰ যদি প্ৰজ্ঞা আছে, তেনেহলে পৃথিৱীত এনে কোনো শক্তি নাই যে তোমাৰ মাতৃয়ে কি কৰে, তোমাৰ পিতৃয়ে কি কৰে, তুমি কিমান টকাৰ কাপোৰ পিন্ধিছা, সেইটো তোমাৰ যোগ্যতা নহয়, তুমি আকাশ চুবাই যদি তোমাৰ গুণ থাকে, যদি তোমাৰ প্ৰজ্ঞা থাকে, সেইবাবে প্ৰজ্ঞা বিচাৰি হাবা তুমি খাবা। কৈছিল যে কি পাপৰ ফলতে জন্ম পালে, কি সদায় মন মাৰি থাকে, সদায় তাৰ আত্মবিশ্বাস নোহোৱা হয় যে মই পাৰিম জানো, মই যিবোৰ কাম কৰিব ধৰিছো মই পাৰিম জানো, মই সফল হব, মই মনে বিচৰা কামখিনি কৰিব পাৰিম জানো, সকলোতো মোক লেই লৈছে। এবাৰ গাঁৱৰ ওচৰত এখন মেলা লাগিল, আৰু সেই মেলাত এজন বেলুন বিক্ৰেতাক সি দেখিলে, অকলে অকলে গৈছে, লগ বন্ধু নাই, আৰু সেই বেলুন বিক্ৰেতাক গৈ দেখিলে, এই দেখিছা নহয় ৰঙীন বেলুন, ৰঙা হালধীয়া নীলা বেলুন সেই বেলুন বিক্ৰেতাই বিক্ৰী কৰি আছে। আৰু যেতিয়াই বেলুন বিক্ৰেতাৰ বেলুন বিক্ৰী নহয়, বেলুন বিক্ৰেতাই বেলুনত হিলিয়াম গেছ ভৰাই দিয়ে, হাইড্ৰজেন ভৰাই দিয়ে, গেছ ভৰাই দিয়ে আৰু আকাশলৈ উৰি যায় বেলুন, সি চাই তপত মানে তাৰ কৌতূহল উপজিল। এই সৰু লগটো গৈ বেলুন বিক্ৰেতাজনক সুধিলে, খুৰা কথা এটা সুধো, আপুনি বেয়া পাব নেকি? বেলুন বিক্ৰেতাই কলে, নাপাওঁ বাবা, কি কথা ক'ব বিচাৰিছা মোক কোৱা, তুমি সোধা। খুৰা, আপুনি যে বেলুনত, যেতিয়া আপোনাৰ বেলুন বিক্ৰী নহয়, আপুনি গেছ ভৰাই বেলুন আকাশলৈ উৰুৱাই দিয়ে, আৰু তেতিয়া সৰু সৰু ছাত্ৰ ছাত্ৰী ল'ৰা ছোৱালী আকৰ্ষিত হৈ আপোনাৰ বেলুন ক্ৰয় কৰে, এই যে আপুনি আকাশত যে বেলুনবোৰ উৰুৱাই দিয়ে ৰঙা নীলা হালধীয়া ৰঙৰ, কলা বেলুন বাৰু কিয় নোৰায়, কলা বেলুন আকাশত নোৰে নেকি খুৰা? তেতিয়া সেই বেলুন বিক্ৰেতাজনে হাঁহিলে আৰু কলে, ৰূপাই
এই যে আকাশত বেলুনবোৰ উৰিছে দেখিছা, ইহঁতে যে ৰঙা নীলা হালধীয়া জাকজমক ৰং, এওঁলোকৰ সেই ৰঙৰ বাবে নুৰে, এই বেলুনৰে ভিতৰত থকা হিলিয়াম আৰু হাইড্ৰজেন অৰ্থাৎ ভিতৰত থকা গুণৰ বাবেহে আকাশত উৰে। গতিকে এনে কোনো কথা নাই যে আকাশত কলা বেলুন উৰিব বুলি। বেলুন বিক্ৰেতাই কলা বেলুনত হিলিয়াম গেছ ভৰাই আকাশত উৰাই দিলে আৰু কলে চোৱা গুণ যদি ভিতৰত থাকে ৰঙে কোনো প্ৰভাৱ নেপেলায়। তেতিয়াই সেই শিশুটোৱে বুজি উঠিল, মনত আত্মপ্ৰত্যয় আত্মবিশ্বাস জাগিল যে নহয়, মোৰ যদি গুণ থাকে, মই যিটো আৰম্ভণিতে কৈছিলো, যদি তোমাৰ গুণ থাকে, তোমাৰ বেকগ্ৰাউণ্ড কি, তোমাৰ পিতৃ মাতৃ কি, তুমি কোন ঠাইৰ পৰা আহিছা, তুমি কি কাপোৰ পিন্ধিছা, তুমি ৰাতিপুৱা কি ভাত খাই আহিছা, তুমি মেগী নুডলছ খাই আহিছা নে মায়ে বনোৱা শুকান ৰুটি খাই আহিছা, কোই ফৰক নহি পড়তা ভাইয়া, ফৰক পড়তা হে আপকে অগৰ অন্দৰ কোৱালিটি হ'ব তো। গতিকে আজিৰ পৰা কাক বিশ্বাস কৰিবা? নিজৰ গুণক বিশ্বাস কৰিবা। ভয় নাখাবা, মোৰ পিতৃ পৰিচয় কি, মোৰ মাতৃ পৰিচয় কি। সপোনবোৰ যে দেখো, মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ ওচৰতে থাকো, যেতিয়া মই আইতাৰ লগত সৰুতে গাখীৰ দিবলৈ যাওঁ, তেতিয়াৰ ভিচি ছাৰসকল যেতিয়া আছিল, মই গাখীৰ দিবলৈ যাওঁ আইতাৰ সৈতে, ভিতৰত কৌতূহল জাগে, এই ডাঙৰ ডাঙৰ মানুহখিনি গৈ থাকে ভিতৰত, ভিতৰত ডেফিনেটলি আমি নাযাওঁ, বাহিৰৰ পৰা গাখীৰ দি গুচি আহো। এই যে বতাহত কেতিয়া পৰ্দাখন যেতিয়া ইফালে বাহিৰ হৈ যায়, মই অকণমান তাতকৈ কেৰাহীকে চাওঁ ভিতৰত, ভিতৰখন বা কেনেকুৱা হয় ডাঙৰ। আৰু আজি যেতিয়া তেনে এগৰাকী উপাচাৰ্যৰ সন্মুখত বহো, সেই যে মোৰ সৰু সপোন আছিল যে ভিচিৰ ঘৰৰ পৰ্দাখন যেতিয়া গাখীৰ দিবলৈ চাওঁ, জুলুমি চাওঁ ভিতৰত ঘৰখন কেনেকুৱা হয়, বতাহে তেতিয়া সহায় কৰে, অকণমান বতাহে পৰ্দাখন অকণমান গুচে, ভিতৰত জুমি চাওঁ ঘৰখন কেনেকুৱা। আৰু যেতিয়া এতিয়া একে আসনত বহো, তেতিয়া মই নিজকে গৰ্বিত অনুভৱ কৰো যে মোৰ সপোনবোৰ মই চুই চাইছো। গতিকে সেইটো এটা। দ্বিতীয় এটা প্ৰসংগ যদি আমি চাওঁ, ডাঙৰ মানুহ সৰু মানুহৰ কনচেপ্ট আমাৰ সমাজত যথেষ্ট আছে। মই যদি কওঁ ডাঙৰ মানুহ কোন, বাকী কোনোবাই যদি কোৱা ডাঙৰ মানুহ আহিছে কোন, তেওঁ ডাঙৰ গাড়ীত আহিব লাগিব, তেওঁ কাপোৰ সুন্দৰ দামী কাপোৰ হ'ব লাগিব, তেওঁৰ কি থাকিব লাগিব, সমাজত এটা প্ৰতিষ্ঠা থাকিব লাগিব, তেওঁ ধনৱন্ত হ'ব লাগিব, আমি তেতিয়া কওঁ কি ডাঙৰ মানুহ আহিছে। সৰু মানুহ কোন, আমাৰ দৃষ্টিত, সমাজৰ দৃষ্টিত, যাৰ কাপোৰ কানি খুব উন্নত মানৰ নহয়, যাৰ ধৰ্মাত্মক শৰীৰ, যাৰ দিও নাই লগাবলে গাত ঘামৰ গোন্ধ, যি আহিছে সেয়া আমাৰ দৃষ্টিত কি মানুহ, সৰু মানুহ। এই কনচেপ্টটো মনৰ পৰা আঁতৰাই দিবা। তোমালোকে আজি প্ৰজ্ঞাবান হবা, ডাঙৰ মানুহ হবা, হোৱা, কিন্তু সৰু মানুহ ডাঙৰ মানুহৰ সংজ্ঞাটো মই তোমালোকক আজি কৈ দিছো যে আইনষ্টাইনে কৈছিল, মোৰ প্ৰিয় ব্যক্তি আইনষ্টাইন, কিয় মই কম অলপ পিছত, বিজ্ঞানী হিচাপে নহয়, E=MC² বাবে নহয়, মোৰ বাবে আইনষ্টাইন মহান ব্যক্তি, কাৰণ আইনষ্টাইনে কৈছিল, I speak to everyone the same way. I speak to everyone the same way as I speak to a garbage man or the president of a university. I speak the same tone. He may be a garbage man or he may be a president of university. গতিকে যেতিয়া ডাঙৰ মানুহৰ লগত আমি কথা পাতো, সন্মানেৰে কথা পাতো, যেতিয়া সৰু মানুহৰ সৈতে আমি কথা পাতো, তেতিয়া আমি সন্মানেৰে কথা নাপাতো। সদায় এইটো মনত ৰাখিবা, যেতিয়া কেণ্টিনত যাবা, কোনোবাই চাহ দিব, তেওঁকো দাদা খুৰা বুলি সমানে মৰমেৰে মাতিবা, তোমাৰ প্ৰিন্সিপাল ছাৰক তুমি যিমান সন্মান কৰা, তেতিয়া তোমালোকৰ সেই যিটো মানৱতাবোধ সমাজত আজিকালি সকলো আছে, কিন্তু ডাঙৰ মানুহ সৰু মানুহৰ প্ৰভেদে সমাজখন ভাগ ভাগ কৰি পেলাইছে, জাতি জনগোষ্ঠী এইবোৰ আছে। মই আহোঁতে দেখিছিলো বহুত ডাঙৰ ডাঙৰ মানুহ তিনিচুকীয়া ডুমডুমাত আহোঁতে, এতিয়া ভাবিব পৰা কি ডাঙৰ মানুহ দেখিলো, দেখিছিলো কিছুমান খেতিয়কে প্ৰচৰ যি ৰ'দকো নেওচি এতিয়া ধান ৰোৱাত ব্যস্ত, কোনো কাৰখানা নাই, লক্ষ্য স্থান হল পথাৰখন, তাৰ পৰা সেউজীয়া সপোন ফুলিব আৰু তাৰ টকা ইনকাম কৰি সেই ধান বেচি নিজৰ পৰিয়ালক পোহপাল দিব, নিজৰ কৰ্তব্যত তেওঁ ব্যস্ত হৈ আছে, সমাজত কি হৈ আছে তেওঁ চাবলৈ মন নাই, নিজৰ কৰ্তব্য কৰি আছে। মোৰ মতে যিগৰাকী ব্যক্তি, গীতাটো লিখা আছে কৰ্মযোগী, কৰ্মযোগী মানে যিয়ে নিজৰ
কর্ম সাধনা করে, বাহিরের রংসঙ্গিয়া পৃথিবীখনত তেওঁৰ বাবে সময় নাই। গতি মোৰ বাবে সেই কৃষকজন বহুত ডাঙৰ মানুহ। চাহ গছত যে চাহ তোলে, চাবাচোন নিজৰ কর্তব্য দৃষ্টিত ধুনীয়াকৈ নিজৰ কর্ম সম্পাদন করে নিজৰ, তেওঁ মোৰ মতে এজন ডাঙৰ মানুহ। গতি তোমালোকৰ আশীর্বাদটো ডাঙৰ মানুহ হোৱা, আকৌ কৈছো ডাঙৰ মানুহ যাতে সংখ্যাৰে হোৱা। কোনোবা ডাঙৰ মানুহ প্ৰজ্ঞাবান ব্যক্তি যদি ডাঙৰ কোনোবা নিজৰ স্বাভিমানক বিক্ৰী কৰি নিজৰ আত্মাক বিক্ৰী কৰি হয় ছাৰ বুলি মূৰ দোৱাই থাকে, সঁচা মিছা কথা তেওঁ মোৰ দৃষ্টিত সৰু মানুহ। কারণ সেই খেতিয়কজন বিবেকবান, সেই খেতিয়কজন স্বাভিমানী, নিজৰ খেতি কৰিছে, নিজৰ খাইছে, কাৰো ওচৰত নতক্ষীৰ হবলৈ যোৱা নাই অকাৰণে। মোক বহুতে সুধে আপোনাৰ টকশ্ব'টো ডাঙৰ ডাঙৰ মানুহ আহে আপুনি কথা পাতে, মই বোলো আহে, ফুলৰ ৰজা তেখেতৰ ডাঙৰ মানুহ মোৰ লগত আহিছে, স্বাৱলম্বী ব্যক্তি, মুৰ্গী পুহি, কুকুৰা চৰাই পুহি স্বাৱলম্বী হৈছে, বতা চৰাই পুহি স্বাৱলম্বী হৈছে, ডাঙৰ মানুহ হৈছে। মোৰ মতে মোৰ টকশ্ব' যেতিয়া আহে কোনোবা এম এল এ হওক, মিনিষ্টাৰ হওক, টকশ্ব' শেষ, তাৰপিছত তেওঁ মোৰ তাৰ লগত তেখেতৰ লগত মোৰ কোনো কথা নাই, কাৰণ মোৰ দৃষ্টিত তেওঁ ডাঙৰ মানুহ নহয়, মোৰ দৃষ্টিত স্বাভিমানী ব্যক্তিগৰাকী। চোৱা আৰু টকশ্ব' শেষ হোৱাৰ পিছত মই স্বাভিমানী ব্যক্তিগৰাকীক ডাঙৰ মানুহ সুধো, দাদা ক'ত থাকে, আপোনাৰ ফোন নাম্বাৰটো পাম নেকি? কিন্তু মই আজি দহ বছৰে সাংবাদিক, মই এদিনো এম এল এ হোষ্টেলৰ ভিতৰত গৈ পোৱা নাই, ময়ো অসম সচিবালয়ত আজি এদিনো গৈ পোৱা নাই, দহ বছৰ মই সাংবাদিক, কারণ মই স্বাভিমান হওয়াতে ভাল পাই, লোক পিন্ধাই জিয়াই থাকিবা। শিল্পীর ভিতর মূল প্রিয় বিষ্ণু প্রসাদ রাভা, বিজ্ঞানীর ভিতর মূল প্রিয় এলবার্ট আইনস্টাইন, মূল প্রিয় মাদার টেরেসা, আর যদি মই কও মূল প্রিয় ডক্টর এ পি জে আব্দুল কালাম, তোমালোকে ভাবিব পারা এওঁলোক ডাঙৰ মানুহ নহয়, কেবল বিজ্ঞানী আর কেবল ডক্টরের ডিগ্রির বাবে নহয়, তেওঁলোকৰ যিটো বহল হৃদয়, সমাজৰ বাবে যিটো চিন্তা কৰা, নিম্ন খাপৰ, আমি ওপৰত আছো, তলৰ মানুহৰ প্ৰতি চোৱাৰ যিটো আবেগ, সেইবাবে তেওঁলোক ডাঙৰ মানুহ, আৰু সেইবাবে এনে ধৰণৰ ডাঙৰ মানুহ হবলৈ সদায় চেষ্টা কৰিবা, বাকীখিনি পৃথিৱীয়ে তোমাক নিজেই দিব। ইয়াতে আৰু এটা উল্লেখ কৰিছো, চিনেমা চোৱাটো খুব চিৰিয়াছ হৈ গৈছা মোৰবিলাক, চিনেমা চোৱা নোচোৱা, সঁচা কোৱা, আজি প্ৰিন্সিপাল চাৰে আজিৰ দিনটো ফ্ৰী, চোৱা নোচোৱা, চুপৰ থাকি চালা নাই, কপিল সিং চালা নাই, বেয়া কথা, সুপার থার্টি সিনেমাখন পারিলে চাবা, এখন সতা সঁচা ঘটনার উপর, মই দুইটাই চাইছো বাৰু দেই, নাজানিবা মই বৰ ভাল মানুহ, মই দুইটাই চাইছো, কপিল সিং দুবার চাইছো, সুপার থার্টি তিনিবার চাইছো। সিনেমা চোৱাটো বেয়া কথা নহয়, সুপার থার্টিখন তোমালোকে চালে আনন্দ কুমারের একটা ক্যারেক্টার পাবা, এজন ব্যক্তি যে সমাজৰ লগত যুদ্ধ কৰি, ৰাজনৈতিক ব্যৱস্থাৰ সৈতে যুদ্ধ কৰি, দুখীয়া নিচলা লোকক আই আই টিৰ ফ্ৰী কোচিং দিয়ে, আৰু ভাৰতবৰ্ষৰ এটা আই আই টিৰ কোচিঙৰ বাবে য'ত 10-15 লাখ টকা লয় এটা কোচিং ইনষ্টিটিউটে, তেওঁ এটকা নোহোৱাকৈ নিজৰ ঘৰত খুৱাই পঢ়াই আই আই টিয়ানছ প্ৰস্তুত কৰে। গতিকে তেওঁ এজন মোৰ দৃষ্টিত আনন্দ কুমাৰ ডাঙৰ মানুহ, আৰু এই আনন্দ কুমাৰৰ জীৱনৰ ভিত্তিতে বনোৱা হৈছে কি সুপার থার্টি সিনেমাখন, পারিলে চাবা। অবশ্যই মোৰ সিনেমাখনৰ মই প্রযোজক নহয়, মোৰ ভাগ নাই যে তোমালোকে চালে মোৰ তাত পয়সা আহিব, ভাবি হওয়ার যে এডভার্টাইজ করে গেছে কিবা পাব নেকি। জীবনটো যেতিয়া আগবাঢ়ি যাবা, আন এটা প্রসঙ্গ কব বিচাৰিছো যে জীবনটো সাইকেলৰ নিচিনা, কিহৰ নিচিনা, সাইকেলৰ নিচিনা, পেডেল মাৰি থাকিবা, সদায় পেডেল মাৰি থাকিবা, গাত আহিলেও পেডেল মাৰিবা, স্মুথ রাস্তা যদি পোৱা, মসৃণ রাস্তা যদি পোৱা, তথাপিও পেডেল মাৰিবা, ফুলৰ সুবাসে যদি সুবাসিত কৰে তথাপিও আগুৱাই যাবা, যদি জাবৰৰ গোন্ধই তোমাক অতিষ্ঠ কৰে তথাপিও আগবাঢ়ি যাবা, কাৰণ জীৱনত এবাৰ ৰৈ গলে চাইকেলৰ যেনেকুৱাকৈ বেলেন্স নোহোৱা হয়, তোমালোকৰো বেলেন্স নোহোৱা হ'ব। গতিকে আশা কৰিছো তোমালোকে বেলেন্স নোহোৱা নকৰিবা, জীৱনত যি ঘাত প্ৰতিঘাত আহে, ঘাত প্ৰতিঘাত মানেই জীৱন, জীৱনৰ এটা অন্য নাম সুখ দুখৰ সংমিশ্ৰণ সকলো, গতিকে কিহৰ দৰে আগুৱাই যাবা, চাইকেলৰ নিচিনা চলাই থাকিবা, চলাই থাকিবা, চলাই থাকিবা, বাকী চাবা এদিন নহয় এদিন মসৃণ পথ পাবাই, আৰু যি পথেই নাপাওঁ কিয় মুখত হাঁহি ৰাখিবা, মসৃণ পথ পালেই আমি আনন্দত উদযাপন হওঁ, চব মোৰ পৃথিৱী মোৰ মতে চলিছে, যেতিয়াই গাত পৰে ঠিক ভাগ্যত মোৰেই লিখা আছিল নে এইবোৰ বুলি আমি আগে পঢ়ো নপঢ়া, যদি মসৃণ ৰাস্তা তোমাৰ ভাগ্যত আছে, গাঁতবোৰকো সমানে ভাল পাবলৈ চেষ্টা কৰা, আকৌ কৈছো চাইকেলখন, জীৱনৰ চাইকেলখন ৰখাই নিদিবা, পেডেল মাৰি যোৱা, পেডেল মাৰি যোৱা, আৰু পেডেল মাৰি যোৱা।
আৰু এটা প্ৰসংগ মই সৰু সৰুকে চুটি চুটি কৰিব বিচাৰিছো, সময় যথেষ্ট হৈছে, তোমালোকৰ লাহে লাহে ভোক লাগিছে। কি সদায় কি কবা, সদায় পেচা কথা নকবা, মোক চাৰে খেদিব। আৰু ইউনিয়নে তো মাৰ পৰা খাটাং আছিল, বিশেষকৈ পল্লৱ হাচান নাই, পল্লৱে আজি এক্সপেল ভাবো খাটাং, মোক বেছিকে সিয়ে মাতি আছিল ফোন কৰি ফোন কৰি। সদায় সঁচা কথা নকলেও হব, শ্ৰীকৃষ্ণই কোৱা নাছিল, কিন্তু নিজৰ শিক্ষাগুৰু এজনৰ পিতৃ মাতৃৰ আগত কেতিয়াও মিছা কথা নকবা। Never lie to your parents and your teachers. বাকী লগৰ ল'ৰা ছোৱালীবিলাকক চালি দি আঠশ টকা কিনিছো বুলি নাই দিবা একো নাই। কিয় কৈছো মই নিজৰ পিতৃ মাতৃ আৰু শিক্ষকৰ সন্মুখত কেতিয়াও মিছা কথা নকবা। জীৱনত এনেকে কিবা মুহূৰ্ত আহিব, সেই মিছাটো লুকাবলৈ গৈ তোমাৰ আৰু বিপদ হ'ব পাৰে। এটা সাধু কওঁ, চাৰিজন ল'ৰা আছিল উৎপতীয়া, মোৰ নিচিনা নহয় দেই, ভাল উৎপতীয়া ল'ৰা আছিল। সিহঁতে ৰাতি পিছদিনা তেওঁলোকৰ ছেচনেল এক্সাম, আগদিনা ক'লে এটাই ক'লে ঐ বল পাৰ্টি কৰোঁ, জানা নহয় পাৰ্টি মানে এজন এখন গাড়ী ল'লে, চাৰিজন এখন গাড়ীত উঠি হোষ্টেলৰ পৰা, তোমালোকে নকৰিবা দেই কৈছোঁহে মই, হোষ্টেলৰ পৰা জঁপিয়াই গাড়ীখনত উঠি পাৰ্টি কৰিবলৈ গুচি গ'ল। আজিকালি হিন্দী গানবোৰ বৰ ডেঞ্জাৰেছ, কি কয় অভি চাৰ বাজ গেহে পাৰ্টি অভি বাকীহে বোলে, গতিকে চাৰিটা বজাত ৰাতিপুৱা পাৰ্টি বাকীয়ে থাকে, তাৰ পিছত তেওঁলোকে পাৰ্টি খালে, বাজি গ'ল চাৰে পাঁচটা ৰাতিপুৱা, তাৰ পিছতে সজ্ঞান ঘূৰাই পালে যে কালি দেখোন পৰীক্ষা আছে, মানে আজি ৰাতিপুৱা দেখোন পৰীক্ষা আছে। চাৰিওজনে টেঙৰ আছিল, টেঙৰ আছিল, কি কৰিলে তেওঁলোকে ৰাস্তাত যাওঁতে এই যে কলা গ্ৰীজ চ্ৰিজ এসোপা কিবা কি গাত সানি ল'লে, আৰু সানি লৈ কলেজ অভিমুখে ৰাওনা হ'ল। কলেজৰ গেটৰ মুখেদি সোমাই আহিলে, প্ৰিন্সিপালে হঠাৎ দেখিলে, ক'ৰ পৰা তোমালোকে ৰাতিপুৱা আহিলা, তেওঁলোকে লগে লগে, আমাৰ কি হয় প্ৰিন্সিপাল ছাৰৰ ৰুমত যেতিয়া যাওঁ এক্সপ্ৰেশ্যন বিলাক কি হয়, যেতিয়া প্ৰিন্সিপাল ছাৰ ৰুমত বহি আছে দৰ্জাখন খুলি প্ৰথমতে আমি চাওঁ ঠিকে আছে নাই পৰিৱেশ, প্ৰথম গাটো নাযায় এই আপাৰ পৰ্চনটো যায়, ছাৰে যদি কাৰোবাক গালি পাৰি আছে লগে লগে দৰ্জা বন্ধ। তাৰপিছত কি আমাৰ কনফিডেন্স, সেইটো মই কৰিম আজি নকওঁ সময় নহ'ব, সেইটো এটা কনফিডেন্স লাগিছিল, আঠ হাউ টু টক উইথ ইয়ৰ অথৰিটি, সেইটো আজি সময় নহ'ব মই কওঁ আজি নকওঁ। গতিকে প্ৰিন্সিপাল ছাৰৰ যোৱাৰ লগে লগে দৰ্জাটো খুলি প্ৰথমতে এং কৰি বেং কৰি এশ এখোজ দুখোজকে লাহে লাহে, প্ৰিন্সিপাল ছাৰ যদি কিবা লিখি আছে তাৰ পৰা চাৰি ফুট দূৰত, চাৰিজনী যদি গৈছা এই কম না, সিজনীয়ে ক'ব তোক, ইজনীয়ে ক'ব ভয় কাটিছিলি তোক, ঠিক তেনেকে হয়। সেই চাৰিজন ল'ৰাই একেবাৰে দুখ এক্সপ্ৰেশ্যন দি, দুখ এক্সপ্ৰেশ্যন দি হাতত গাত লাগি থকা গ্ৰীজবোৰ দেখুৱাই ক'লে, ছাৰ নক'ব দুখৰ কাহিনী, প্ৰিন্সিপাল ছাৰৰ দুখ উপজিল হৃদয়বান, ঐ কি হ'ল বোকাই হওক, নহয় ছাৰ কালি মানে আমাৰ এই লগৰ এইজনৰ ভনীয়েক হস্পিটেলত আছিল, আমি হস্পিটেলত দৌৰা দৌৰিকে খবৰ ল'ব গ'লো, ছাৰ আমি আপোনালোকক আপোনাক জগোৱা নহ'ল যিহেতু ইমাৰ্জেঞ্চি ছিটুৱেশ্যন, আহোঁতে আমাৰ চকাৰ টায়াৰ এটা ফাটি থাকিলে ছাৰ, গোটেই গাড়ীখন ঠেলি ঠেলি আনি আনিছো ছাৰ, চাওকচোন কি দুৰ্ভাগ্য। ছাৰে ক'লে যিহেতু হৃদয়বান আছিল ক'লে, ঠিক আছে ভাল কাম কৰিছা, কেতিয়াবা তোমালোকে পাৰ্মিশ্যন নোলোৱাকে কৰিছা, কিন্তু ইউ ইউ ৱেণ্ট ফৰ এ গুড কজ, এটা ভাল কামৰ বাবে গৈছা, আই এক্সকিউজ ইউ, তোমালোকে আজি পৰীক্ষা দিব নালাগে, দহ দিন পিছত পৰীক্ষা দিবা। সিহঁতে লগে লগে যিটো কৈছিল যে একদম এই মনে আছিল, ছাৰ পিছফালে ফুৰাৰ লগে লগে গোটেইকেইটাই ইয়েছ, লগে লগে এক্সপ্ৰেশ্যন চেঞ্জ। প্ৰিন্সিপাল ছাৰে দহ দিন পিছত যেতিয়া নেকি তেওঁলোকে পঢ়িলে ঠিকছে ভাবিলে, একদম ফালি দিম পৰীক্ষাত, একদম সাংঘাতিক কৰিম, আৰু দহ দিন আমি এক্সট্ৰা টাইম পাইছো, ছাৰে আটাইকেইজনক মাতি আহিলে, কাৰণ ছাৰোতো কেতিয়াবা ষ্টুডেণ্ট আছিল হয় নহয়, ইয়েছ। চাৰিজনক কি কৰিলে, এখন এখন কুৱেশ্যন পেপাৰ দিলে, কুৱেশ্যন পেপাৰত দুটা কুৱেশ্যন আছে আৰু চাৰিজন ল'ৰাক চাৰিটা বেলেগ বেলেগ ৰুমত বহিবলৈ দিলে। প্ৰথম প্ৰশ্নত এক নম্বৰ, তোমাৰ নাম কি, দ্বিতীয় প্ৰশ্নত নিৰানব্বৈ নম্বৰ, আকৌ অপশ্যনেল, দ্বিতীয় প্ৰশ্নটো কি আছিল জানা, মনত প্ৰতিজ্ঞাবদ্ধ কৰিবা মই মাৰ্চিডিজ লৈ আহিম এদিন, আজি চাইকেলত আহিছ আহি থাক, দামী মোবাইল এটা লাগে, এণ্ড্ৰইড ফোন এটা, কিন্তু এণ্ড্ৰইড ফোনৰ নামত ঘৰত আতি সাহায্য নচলাবা, নচলোৱা বুলি জানো তথাপিও কৈছো, পোন্ধৰ হাজাৰৰ কিয় লাগে, যিখিনি মিনিমাম ৰিকুৱাৰমেণ্ট সেইটো লোৱা। তুমি চেলফি দি ধুনীয়াকৈ চল্লিশটা লাইক চল, পাঁচশটা কমেণ্ট আহিব, কিন্তু তোমাৰ আয়ে কষ্ট পাব, সেই পোন্ধৰ বিশ হাজাৰ টকা কেনেকৈ ঘৰৰ পৰা উলিয়াই দিয়ে উপাৰ্জন কৰোঁতাইহে বুজি পায়।
গতিকে প্ৰয়োজনীয় সকলো বস্তু লোৱা, কিন্তু চোৰফ কেতিয়াও নকৰিবা। 400 টকাৰ ডিঅ'ড্ৰেণ্ট খানাৰ প্ৰয়োজন নাই। গা কোনাইছে, কোনোবাই যদি হাঁহে কবা মই খেতিয়কৰ ল'ৰা, মই ৰাতিপুৱা খেতি কৰি আহিছো, মোৰ গাত ঘামৰ গোন্ধই পাবা, ডিঅ'ড্ৰেণ্টৰ গোন্ধ নোপোৱা। কাৰণ তুমি 400 টকা এইটো যদি তুমি ডিঅ'ড্ৰেণ্ট লোৱা, তোমাৰ এডমিশ্যনৰ সময়ত বা ভাল কিতাপ এখন কিনিবলৈ সমস্যা হ'ব পাৰে। যদি পাৰা লোৱা, মই কোৱা নাই যে তোমালোকে ডিঅ'ড্ৰেণ্ট নলগাবা, বাইক নিকিনিবা, পাৰিবা কৰা, কিন্তু শ্ব' অফ কৰিবলৈ নিজৰ পিতৃ মাতৃক কষ্ট নিদিবা, নিজৰ অকামটো পাহৰি নাযাবা। অকামৰ বাহিৰত সপোন দেখিবা, কিন্তু নিজৰ লাইফ ষ্টাইলটো সদায় সাধাৰণভাৱে ৰাখিবা। আৰু মই আকৌ কৈছো যে সমাজত তুমি হাই হেল্ল' মই বিৰাট হাই ফাই, কিন্তু বিশ্বনাথ যেতিয়া ৰাতি অকলে শুবলৈ যাবা, তেতিয়া তুমি জানিবা নিজকে হু এম আই, বিকজ উই কেন নট লাই উইথ আৱাৰ চেল্ফ, উই কেন লাই উইথ দ্য ইউনিভাৰ্চ, উই কেন লাই উইথ দ্য ৱৰ্ল্ড, উই কেন লাই উইথ দ্য সোচাইটি, বাট উই কেন নট লাই উইথ আৱাৰ চেল্ফ, আৱাৰ সোল। মই আত্মাত বিশ্বাস কৰোঁ, আকৌ মৰি ভূত হৈছো আত্মাটো নহয়, নিজৰ বিবেকৰ ওপৰত বিশ্বাস কৰোঁ। গতিকে এবাৰ কোৱা তোমালোকে, খেলনা জৰুৰী হে ডেৰেক ক্লেমেণ্ট, সেয়া 1993, কিয় কলো মই কম, 1993, দ্য ইয়াৰ ৱাজ 1993, দ্য প্লেচ ৱাজ বাৰ্চেলোনা, 1993 বাৰ্চেলোনা নামৰ এখন ঠাইত অলিম্পিক হৈছিল। সেই অলিম্পিকত ডেৰেক ক্লেমেণ্ট এজন দৌৰবিদ আছিল সেইটো সময়ৰ, চিনি পোৱা নোপোৱা, নামটো শুনা নাই, ইয়ো আনিছিলৰ নামটো শুনিছা নাই, ভেৰি গুড, তোমালোকে আজিৰ ল'ৰা ছোৱালী। এতিয়া মই কি কৈছো যে ডেৰেক ক্লেমেণ্ট 1993 যিটো অলিম্পিক খেলৰ দৌৰ প্ৰতিযোগিতাৰ পৰীক্ষা দিয়া ছাত্ৰসকল চিয়ৰ থাকে বোলে এই 70ৰ ওপৰত পাবই, এইগৰাকী 80ৰ ওপৰত পাবই, মোৰো ছাৰ চিয়ৰ থাকে ই 45ৰ হাত পাবই, গতিকে এটা চিয়ৰিটি বহুত লাইফত বহুত থাকে, থাকে নাথাকে, কাৰোবাক কিবা এটা ক'লো আমি চিয়ৰ থাকো মোৰ আহিবই, থাকে নাথাকে তোমাৰ চিয়ৰিটি, তথাপিও ট্ৰাই কৰোঁ। So what I'm trying to say is that 1996 always sure from the timing of Derek Remond that he will win the gold medal in the Olympic running. সকলোৱে নিজৰ শাৰীত চিঞৰ দিলে, অলপ পিছত পিষ্টলেৰে ঠাংকে বন্দুকটো যিটো গুলিটো ফুটাই দিয়া হ'ল, অকণমান দৌৰাৰ লগে লগে ডেৰেক ৰেমণ্ডৰ ভৰিত ক্ৰেম্প আহি গ'ল, he fell down into the track, it is in the YouTube, YouTubeত চাবা কেতিয়াবা, যে লগে লগে সি ফেল ডাউন হৈ বাগৰি গৈ সি কান্দিব ধৰিলে, মনত দুখ পালে, কাৰণ সকলোৱে আশা কৰিছে কাৰণ সি দৌৰা কমপ্লিট কৰিলে গোল্ড মেডেলিষ্ট শ্ব'ফ হয়, মাক বাপেক আহিছিল, গোটেই দেশখনে এটা আশা কৰিছিল, কিন্তু তেনেকুৱা এটা দুৰ্ঘটনা ঘটিল, তুমি মই হোৱা হলে ভাগ্য কয়ক দিলো হয়, এই নৰা, তোমাৰ লোৱাৰ আচামত ভাষা কয় এটা নৰা, মানে আৰু নোৱাৰো আৰু ঘৰত যাওঁ, মানে ঘৰত যাওঁ, গতিকে আমি কিন্তু ডেৰেক ক্লেমেণ্ট আকৌ চিঞৰ হৈছিল, চিঞৰ হৈ এখন ভৰি তোমালোকক মই দেখুৱাইছো, যিখন ভৰিত ক্ৰেম্প আহিছিল সেই ভৰিখন তেওঁ এনেকে হাতত ল'লে, আমাৰ যে মুৰ্গী যুঁজ কুকুৰা যুঁজ থাকে, আৰু তেওঁ এখোজ এখোজকৈ আগুৱাই গৈ আছে, এজন মানুহ দৰ্শকৰ মাজৰ পৰা দৌৰি আহি তেওঁ চিকুৰিয়ে বাধা দিলে, কিন্তু তেওঁ দৌৰি আহি ডেৰেক ক্লেমেণ্টক ক'লে বোলে বাবা তুমি কি কৰিছা, তেওঁ আছিল ডেৰেক ক্লেমেণ্টৰ পিতৃ, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এনাউন্স হৈ গ'ল বাবা, প্ৰথম দ্বিতীয় তৃতীয় পুৰস্কাৰ এনাউন্স হৈ গ'ল, তুমি এতিয়া দৌৰি কি কৰিবা, তোমাৰ ভৰিখনত পেইন হৈছে, বোলা ঘৰলৈ যাওঁ, পিতৃয়ে নিবিচাৰে নিজৰ পুত্ৰই কষ্ট পাওঁ। তেতিয়া ডেৰেক ক্লেমেণ্টে ক'লে বাবা মই যেতিয়া এইখন অলিম্পিকত আহিছিলো বাবা, মোৰ উদ্দেশ্য নাছিল গোল্ড মেডেল, মোৰ টাইমিং ভাল আছিল বেলেগ কথা, কিন্তু মোৰ উদ্দেশ্য নাছিল যে মই গোল্ড মেডেল ব্ৰঞ্জ মেডেল পাওঁ, মোৰ উদ্দেশ্য আছিল সেই যে ৰঙা আঁচটো দেখিছা, ফিনিচিং লাইনটো দেখিছা বাবা, মই সেই ফিনিচিং লাইনটো চোৱাৰ দুৰ্বাৰ হেঁপাহ আছিল বাবা, গতিকে মই সেইটো এবাৰ চুই যাওঁ। দেউতাকে পুতেকৰ জেদৰ আগত হাৰ মানিলে আৰু ক'লে বোলা বাবা একেলগে দৌৰো আমি, সেই ৰঙা আঁচটো একেলগে চৌগে। ডেৰেক ক্লেমেণ্টে এখন ভৰি ইয়াতে আৰু দেউতাকৰ কান্ধত হাত থৈ এখন ভৰিৰে এখোজ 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 গৈ সেই ৰঙা চিন্ডাল চুলে, 60,000 দৰ্শক আছিল ষ্টেডিয়ামত, কোনে গোল্ড মেডেল পালে কোনে ব্ৰঞ্জ মেডেল পালে নো ওৱান বদৰ, কিন্তু ডেৰেক ক্লেমেণ্টৰ যিটো আত্মবিশ্বাস আছিল, ডেৰেক ক্লেমেণ্টৰ যিটো স্পিৰিট আছিল, তাৰ বাবে 60,000 দৰ্শকে চিঞৰ হৈ অভিবাদন জনাইছিল, আৰু ডেৰেক ক্লেমেণ্ট আজি ইতিহাস, আৰু যেতিয়ালৈ পৃথিৱীৰ ইতিহাস থাকিব তেতিয়ালৈ ডেৰেক ক্লেমেণ্টৰ ইতিহাস থাকিব। সেইকাৰণে কৈছিলো না জিত না জৰুৰী হে, না হাৰ না জৰুৰী হে, জিন্দগী মে বস খেলনা জৰুৰী হে, দ্য প্লে দ্য গেম অফ ইয়ৰ লাইফ। গতিকে আজিৰ পৰা কি কৰিবা,
সন্মুখত যিমান প্ৰত্যাহ্বান আহে তাক তুমি প্ৰত্যাহ্বানবোৰ গ্ৰহণ কৰিবা, হাৰিবানে জিকিবা, উইন অৰ লুজ ডিজ নট মেটাৰ এট অল, দ্য ৱৰ্ল্ড উইল ৰিমেম্বাৰ ইউ, পৃথিৱীয়ে তোমাক মনত ৰাখিব, সমাজে তোমাক মনত ৰাখিব বিজেতা হিচাপে নহয়, ইফ ইউ আৰ এ গুড ফাইটাৰ, তুমি যদি এজন ভাল যোদ্ধা তেতিয়াহে তোমাক পৃথিৱীয়ে মনত ৰাখিব। মই আৰু বহুত দীঘলীয়া দীঘলীয়া হৈয়ে গৈ আছে বাৰু, আৰু তোমালোকে মন দি শুনি আছা যে সেইকাৰণে কৈ থাকিব মন গৈছে, সেইকাৰণে মন দি নুশুনিবা। এতিয়া মই আইৰ কথা কওঁ অকণমান। সমাজত জীৱনত বন্ধু কলিগ বেষ্ট ফ্ৰেণ্ড বেষ্ট ৱালা ফ্ৰেণ্ড বেষ্টি ৱালা ফ্ৰেণ্ড চেল্ফি ৱালা ফ্ৰেণ্ড সব কুছ মিলেগা, বাট ওৱান ৰিলেশ্যন ইজ অলৱেজ দেয়াৰ ইজ উইথ ইউ, যে কোনো স্বাৰ্থ নোহোৱাকৈ প্ৰতিটো মুহূৰ্তত কাৰ লগত থাকে, তোমাৰ লগত থাকে, সেইগৰাকী হ'ল তোমালোকৰ মাতৃ। পিতৃও আছে, পিতৃখিনিক সন্মান জনালো, কিন্তু সেইগৰাকী হ'ল মাতৃ। আৰু সদায় যেতিয়া বিপদত পৰিবা, সদায় যেতিয়া প্ৰব্লেমত পৰিবা, লাষ্ট চলিউশ্যন টু অলৱেজ টেক ফ্ৰম ইয়ৰ মাদাৰ। নাভাবিবা মোৰ মায়ে দেখোন চেল্ফি উঠাব নাজানে, মোৰ মায়ে মডাৰ্ণ ছোৱালী এজনীক কি আইডিয়া দিব। নাভাবিবা যে মোৰ আয়ে এটা ফোনত কথা ক'লে হেল্ল' বুলি কয়, অৰ্থাৎ মোৰ চিঞৰটোহে যেন তেওঁ শুনিব, মোৰ নিচিনা ভালে আছা, এনেকে কথা পাতিব নাজানে। গতিকে মই মডাৰ্ণ ছোৱালী, মই মডাৰ্ণ ল'ৰাজনক মোৰ আয়ে কি আইডিয়া দিব। নেভাৰ থিংক দেট হুৱেন এভাৰ ইউ আৰ ইন ট্ৰাভল, তোমাক আটাইতকৈ নিঃস্বাৰ্থ কোনে দিব, উপদেশটো দিব কোনে, তোমাৰ আয়ে দিব। মই কৈছো নহয় আজিও মই যেতিয়া আহিছিলো মোৰ আয়ে ক'লে তই বগাটো পিন্ধি যা, মুখখন ক'লা নহয় জিলিকি উঠিব, বেলেগ কালাৰটোৱে নিমিলিব। গতিকে মোৰ আই আজিও মোৰ ফেশ্বন ডিজাইনাৰ, মোৰ আজিও শ্বেফ, প্ৰিয় শ্বেফ মোৰ আই। মই কে এফ চিটো খাইছো, আনে খুৱাইছে ফাইভ ষ্টাৰতো খাইছো, নিজৰ পচানে বাৰু, কিন্তু আজিও মোৰ প্ৰিয় শ্বেফ মোৰ আই। গতিকে আইৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কটো সদায় বজাই ৰাখিবা, নহ'লে তুমি ডাক্তৰ হোৱা, ইঞ্জিনিয়াৰ হোৱা, মোৰ মতে তোমাৰ পিতৃ মাতৃ সুখী কেতিয়া হ'ব জানানে? মই যে মিটিঙৰ পৰা যাওঁ, মোৰ ঘৰত যেতিয়া মানুহ আহে, আয়ে কি কয় জানা, মোৰ আয়ে কয় অহংকাৰ কৰে, মিছা অহংকাৰ, কি কয় বোলে আমাৰ ঘৰত ঠায়ে নাই নহয়, কোনো একো নোসোধে তথাপিও কয় আমাৰ ঘৰত ঠায়ে নাই নহয়। তেতিয়া সুধিব অপজিচনজনে, আলহীজনে সুধিব কিয় ঠাই নাই, এই আমাৰ ইয়াত খুব মিটিংবিলাকত মাতে তাৰ গোটেই গামোচা জাপি সৰাই ভৰ্তি, এই মোৰ মায়ে যে গৌৰৱ অনুভৱ কৰে, মই ইটো কোঠাৰ পৰা শুনি থাকো, মোৰ বুকুখন তুমি হিমালয়ৰ নিচিনা হয়, মই এজন সফল সন্তান। গতিকে আমাৰ জীৱনৰ উদ্দেশ্য কি, মোৰ আইক মই সন্তুষ্ট কৰিব লাগে। তুমি ডাঙৰ ডাঙৰ ডিগ্ৰী লোৱা, বিদেশত থাকা, কিন্তু মৃত্যু সজ্জাত যেতিয়া মাতৃ অকলে থাকিব, এজন নাৰ্চে চাব, সেই মাতৃৰ নিচিনা দুৰ্ভগীয়া মাতৃ নহ'ব, আৰু সেই মাতৃয়ে তেতিয়া আক্ষেপ কৰিব, মোৰ ল'ৰাটো মই ডাক্তৰ, ইঞ্জিনিয়াৰ, প্ৰফেচাৰ কিয় বনালো। খেতিয়কে হওক, যেতিয়া মৃত্যু সজ্জাত বুকুত ৰাখি ভৰিত মূৰটো থৈ সেই খেতিয়কে মাকক ক'ব, আইটোৰ একো নহয়, মই আছো, তাক আৱতি ধৰিব আলফুলে মাকক, সেই মাকে গৰ্ব অনুভৱ কৰিব, মোৰ অন্তিম মুহূৰ্তত মোৰ কলিজৰ টুকুৰাটো মোৰ লগত আছে। চব পৰা মই আকৌ কৈছো, এই আই ঋণটো জীৱনত কেতিয়াও পৰিশোধ কৰিব নোৱাৰা, গতিকে সদায় আইৰ সৈতে একাত্ম হৈ থাকিবা, আৰু আইৰ লগত সদায় ডিছকাছ কৰিবা ডে টু ডে বিষয়বোৰ। আমি কথা নাপাতো আজিকালি, চাৰিজন মেম্বাৰ, চাৰিটা মোবাইল, চাৰিটা কোঠাত চাৰিটা মোবাইল লৈ সকলো ব্যস্ত, আমেৰিকাত কি হৈ আছে খবৰ লওঁ, কিন্তু পিতাই ভাত খাইছে নাই দিনত পথাৰত যাওঁতে সেইটো খবৰ ল'বলৈ সময় নাই। ডেফিনেটলি ইটছ ইউজফুল, ফেচবুকো কৰিবা, হোৱাটছআপো কৰিবা, মোৰ চাৰিটা একাউণ্ট আছে ফেচবুকত, হোৱাটছআপো কৰিবা, কিন্তু ঘৰৰ ওচৰৰ সম্পৰ্ক। মই দেখো এতিয়া ল'ৰাই আহে নটাত ভাত খাই দহটাত ভাত খাই গুচি আহে, তাৰপিছত দেউতাক আহে, তাৰপিছত মাক আহে, গোটেই আবেগহীন যেন যন্ত্ৰ মানৱ চাৰিটা এখন ঘৰত থাকে, আকৌ কাৰো মাত দিবলৈ সময় নাই। দেউতাকৰ নাম্বাৰটো ফোনত থাকিব কি, বস দুকাই বুলি লিখিবা, দেউতা বুলি লিখিবা, সেই আবেগখন বস, কিহৰ বস, অফিচৰ বস নেকি? গতিকে বছ যদি আছে আজিৰ পৰা অন্তত অঁতৰাই দিয়া, যে দেউতা সদায় দেউতা বুলি মাতিবা, দেউতাই ভাল পাব। আমি ফোনত চাৰিটা খবৰ লওঁ, এজন মানুহ, মই কৈছো নহয় সকলোৱে নহয়, কিন্তু লাহে লাহে তেনেকুৱা হৈ গৈছে, এজনে ফোন কৰি আছে, এজনে মানুহ এক্সপ্ৰেশ্যন বিলাক চাবা তোমালোকে, বাস্তৱ কথা ফোন কৰি আছে, অ হেল্ল' কি কৰিছা, ভাত খালা, সুৰটো চাবা ইমান কোমল, কিন্তু যদি সেই মানুহজনৰে ঘৰৰ পৰা ফোন আহে কাক কয় কি কয়,
ৰবাচোন ঘৰৰ পৰা ফোন কৰিছে যে মাকৰ ফোনটো ৰিচিভ কৰিব অক কি হ'ল সময় নাই ফোনটো কাটি দিলে অকণ পিছত সেইজনে মানুহ অ কোৱা So this is the reality. Unfortunately, this is the reality. মই কোৱা নাই তুমি সেইফালে মৰমক নামাতিবা মাতিবা জীৱন মানে প্ৰেম প্ৰেম মানে জীৱন কিন্তু তুমি ঘৰৰ পৰা যেতিয়া ফোনটো আহিব সেইটো ৱেটিঙত ৰখাওঁতে তুমি তেতিয়াও সমান মৰমৰে মাতিবা এইফালে আমি সুধো কি খালা মাছেৰে কাইট আছিব জানিলা কিন্তু দিনটো দেউতা অফিচত যায় দিনটো দেউতা অফিচত যায় আমি সাধাৰণতে ফোন এটা নকৰো দেউতা ভাত খালানে টাইমত খাই লোৱা বিশ্বাস কৰা সেই ফোনটোৱে তোমাৰ দেউতাক জীয়াই থকাৰ প্ৰেৰণা দিব সেই অফিচত যে দহজন মানুহ বহি থাকিব সেই দহজন মানুহ যে বহি থাকিব দেউতাই গৰ্বিত অনুভৱ কৰি কব মোৰ ল'ৰাই মোৰ ছোৱালীয়ে ফোন কৰিছে মই ভাতকেইটা খালো নে নাই গতিকে বাকী চব কৰা দিনৰ ভাগত আজিৰ পৰা এটা অভ্যাস কৰিবা দেউতালে এটা ফোন কৰি কবা অ দেউতা খালান নাই টাইমত খাই ল'বা মই ভাবো সেয়েহে তোমাৰ এটা সুখী জীৱনৰ সংজ্ঞা আৰু জীৱনটো খন্তে কিয় শ্মশানত যদি তুমি চোৱা ধীৰুভাই আম্বানীৰো সেই একেই চাই এজন সাধাৰণ কাম কৰা মানুহৰে একেই চাই হব জীৱনত সকলোৱে ধীৰুভাই আম্বানীৰ ৰিলেটিভ প্ৰতীক্ষাত থাকিব কেতিয়া যদি সোনকালে সেই হওঁ আমি ঘৰলে যাব পাৰো কিন্তু পাৰ্থক্যটো এতিয়া থাকিব তুমি জীৱন কালত সম্পূৰ্ণ সম্পৰ্কবোৰ ধুনীয়াকৈ আগবঢ়াই দিছা বেছি আৰু নকওঁ এইখিনিতে মই শেষ কৰিছো আকৌ কৈছো যে আশীৰ্বাদ দিব পৰা যোগ্যতা মোৰ নাই কিন্তু মই আশা কৰিছো তোমালোকে সফল হোৱা তোমালোকে সুখী হোৱা আৰু মনৰ পৰা যিটো বিচাৰিছা মই জানো যে মনৰ পৰা যিটো বিচাৰিছা এইটো সদায় পাবা ইউনিভাৰ্চৰ এটা শক্তি আছে ল অফ কাৰ্মা বুলি কয় মই ভগৱান বা এইটো চেঞ্চত কোৱা নাই ইটছ এ স্পিৰিট গোটেই গ্ৰহ গ্ৰহান্তৰৰ জ্যোতিষবিদ্যাও নহয় এটা তুমি যিটো বস্তু অন্তৰৰ পৰা শুদ্ধ মনেৰে বিচৰা তাৰ বাবে কষ্ট কৰা গোটেই সৌৰ জগতৰ শক্তিয়ে তোমাক সেই বস্তুটো তোমাৰ হাতত আনি দিব সেইটো মোৰ গেৰেণ্টি তাৰ বাবে দুটা প্ৰশ্ন লাগিব এটা হ'ল শুদ্ধ অন্তৰ মানে এতিয়া বোলে কেটৰিনা কেফৰ লগত ডান্স কৰা সপোন দেখিছো সেইটো নহ'ব তাত লোভ থাকিব নালাগিব তাত কিবা এটা পুৱাৰ প্ৰাপ্তি থাকিব নালাগিব শুদ্ধ অন্তৰেৰে যদি তুমি যি বিচাৰা ইউনিভাৰ্চত এইটো শক্তি আছে ফিজিক্সৰ মানুহ ভালকে জানিব যে এনেকুৱা এটা শক্তি আছে যিয়ে তুমি অন্তৰকৰণেৰে বিচৰা বিষয়খিনি তোমাৰ ওচৰলে আনি দিব পাৰা শেষ কৰাৰ আগতে এডভাৰটাইজ কৰিছো মোৰ এটা ইউটিউব চেনেল আছে চাইছা নাই বাকীকেইটাই চোৱা নাই মই পপুলাৰে নহয় মই পপুলাৰ বুলি ভাবিছিলো মই আকৌ কৈছো যে মই সৌভাগ্যৱান এইভাৱে বিগত তিনি মাহত প্ৰায় 19খন কলেজৰ ছাত্ৰ একতা সভাৰ প্লেচমেণ্ট ছচিয়েলত মই গৈছো ডি আৰ কলেজৰ পৰা আৰম্ভ কৰি কটন বিশ্ববিদ্যালয় কটনৰ পৰা আৰম্ভ কৰি সন্দিকৈ সন্দিকৈৰ পৰা আৰম্ভ কৰি বাঘবৰ্ষৰ আজি ইয়াত নেক্সট শনিবাৰে গোলাঘাট গাৰ্লছ কলেজলৈ যাওঁ মই জীৱনৰ অভিজ্ঞতাবোৰ এই ইউটিউব দীপক মটিভেটৰ বুলি যিটো চেনেল আছে তাত দি দিওঁ আৰু পিছত মই যিবোৰ কমেণ্ট পাওঁ মোৰ ভাল লাগে সিদিনাখন সোণাপুৰ কলেজত মঙলবাৰে ফ্ৰেচাৰ্ছ আছিল এজনী এগৰাকী ছোৱালী জিঅ'গ্ৰাফিত 87% পাইছে তেতিয়া মোক আহি কিনে কৈছে দাদা এই মঙলবাৰে আছিল মই চিফ গেষ্ট হৈ গৈছিলোঁ মই খুব দুখীয়া ঘৰৰ ছোৱালী মনটো বেয়া লাগিলে আপোনাৰ ভিডিঅ'বোৰ চাওঁ আৰু তেতিয়া মনবোৰ মোৰ প্ৰেৰণা পাওঁ আৰু মই যে 87 পাইছোঁ দাদা বুলি মোক তেখেতে মোক মানে সেৱা কৰিব মনটো সেইবিলাকৰ যোগ্য নহয় সেইটো বেলেগ কথা কিন্তু সেৱা মই তেতিয়াই তাৰ প্ৰাপ্তি অনুভৱ কৰিছিলোঁ গতিকে মই যিবিলাক কলেজত যাওঁ মনৰ ভাৱবোৰ বিতৰণ কৰোঁ এই চেনেলটোত আপলোড কৰোঁ পাৰিলে চাবা প্ৰথমতে মোকো আকৌ কৈছোঁ আৰু এটা শেষ কথা যে মানুহে হাঁহিব তুমি যেতিয়া নতুন কৰিবা মোক হাঁহিব দীপক শৰ্মাৰ কি কি ডিগ্ৰী আছে হোৱাট ইজ ইয়ৰ এলিজিবিলিটি দেট ইউ উইল মটিভেট পিপল তেতিয়া মই মোৰ কাম কৰি গৈছিলোঁ আজি মোৰ ইউটিউব চেনেলত 110,000 ছাবস্ক্ৰাইবাৰ আজি মোৰ ইউটিউব চেনেলত ভিডিঅ'বোৰ অসমৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰী মানে 7-8 লাখ মই এটা ভিডিঅ' দিলে 7-8 লাখ ল'ৰা ছোৱালীয়ে চাই মই কৈছো মই মোৰ পাব্লিচিটি কৰা নাই কিন্তু মই যেতিয়া প্ৰথম দিছিলো তথাকথিত বুদ্ধিজীৱী প্ৰজ্ঞাজীৱীয়ে মোক হাঁহিছিল মোৰ কথা কোনে পঢ়িব মোৰ কথা কি হয় মোৰ আৰি মোৰ বেকত হ'লেও কৈছিল তেওঁলোকৰ কথা শুনি যদি মই হৈ গ'লোহেঁতেন এই যে মোৰ এটা ভিডিঅ' অসমৰ 7 লাখ ল'ৰা ছোৱালী কম সংখ্যা নহয় সেই 7 লাখ ল'ৰা ছোৱালীৰ সৈতে মই ডাইৰেক্ট কমিউনিকেট কৰিব নোৱাৰিলো হয় গতিকে যিবোৰ সপোন দেখিছা আগবাঢ়ি যোৱা সমাজত নিগেটিভ কমেণ্ট যথেষ্ট আহিব আটাইতকৈ সহজ কামৰ সমালোচনা কৰা গুৰুত্ব নিদিবা আৰু মনত যদি হৃদয়ৰ পৰা বিচাৰা এই হিন্দী দেখাৰ কথা আছে এইটো মনত ৰাখিবা এইটো দি ক্লজিং কৰিম যে মই কৈছিলো নহয় মনৰ পবিত্ৰ মনেৰে যিটো বিচৰা সদায় পাবা জিছে হমনে ইতনে শিদ্দত সে পানে কি কোশিশ কি হে আজ হর জর্রে নে উসে হমসে মিলানে কি সাজিশ কি হে ও কেহতে হে না কিসি চিজ কো তুম অগর পুরে দিল সে চাহো তো পুরি কায়নাট জুট জাতি হে উসে তুমসে মিলানে কে লিয়ে গতিকে এই সমগ্র ব্রহ্মাণ্ড তোমার সৈতে আছে সপোনবোৰ পবিত্ৰ ৰাখিবা সঁচা ৰাখিবা
Tumtuma College of Hoytoba Gapon Kursa, lastly, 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 Tumtuma College of Hoytoba Gapon Take it, get a kilo by the second of the door. I will take it to Yakapurism of Sukana Simpora, because you cannot come out of Chesto Suka. But she was a student of Tunduma College, but you can voice that for a prize. You voice it for a prize, you can take a person of Havana and the Moon College in Jotoka. But you can more Havu say Jotoka. Thank you. Nam too, take it on Ruby Forma. Thank you.